নমস্কাৰ স্বাগতম এতিয়া বাতৰিলৈ ষ্টুডিঅ'ত মই প্ৰাঞ্জল গৌৰৱ পত্নী এলিজাবেথৰ পাকিস্তান লিংকৰ তদন্ত সামৰি দ্বিতীয়বাৰৰ বাবে গুৱাহাটীলৈ উভতিল তদন্তকাৰী দল ৰজি কলিতাৰ নেতৃত্বত গৈছিল চাৰিজনীয়া তদন্তকাৰী দলটো দিল্লী আহমেদাবাদত কেইবাগৰাকীও লোকক সোধপোছ কৰে দলটোৱে নুপুৰ বৰুৱাক দ্বিতীয়বাৰৰ বাবে এছআইটিয়ে কৰে জেৰা এলিজাবেথ কোলবাৰ্ণক সংগ দিয়া মিহিৰ ভাটকো জেৰা কৰে স্পেচিয়েল ইনভেষ্টিগেশ্যন টিমে আমাৰ খটিত সাংবাদিক বীৰেন সিটেকা আছে ফোন লাইনত বীৰেন সিটেকা অধিক তথ্য বিচাৰিছো নিশ্চয় প্ৰাঞ্জল যে আসলে দ্বিতীয়বাৰৰ কাৰণে যেতিয়া এছআইটি গৈছিল দিল্লীৰ সেইখিনি সময়ত এছআইটিয়ে বহুখিনি আসলে বিস্ফোৰক তথ্য লাভ কৰিছে যে যিখিনি সময় নুপুৰ বৰুৱাক দ্বিতীয়বাৰৰ কাৰণে জেৰা কৰিছে দ্বিতীয়বাৰৰ কাৰণে জেৰা কৰিছে অনিৰ্বাণ গাংগুলীকো আৰু সেইখিনি যেতিয়া সেই লোক দুজনক যেতিয়া জেৰা কৰিছিল তেতিয়া এটা কথা স্পষ্টকৈ পোহৰলৈ আহিছে যিগৰাকী মিহিৰ ভাট তেওঁ আসলতে এগৰাকী স্থাপত্যবিদ তেওঁ সেইগৰাকী ব্যক্তিয়ে পৰিৱেশৰ লগত সংলগ্ন ৰাখি কেতবোৰ অনুষ্ঠান কৰিছিল কেতবোৰ আলোচনা চক্ৰ অনুষ্ঠিত কৰিছিল যিবোৰ আলোচনা চক্ৰত আলি টাকিৰ শেষ আহিছিল আৰু সেই সকলোখিনি আসলতে কৰিছিল এলিজাবেথ কোলবাৰ্ণ বা গগৈ আৰু সেই কথাখিনি যেতিয়া স্পষ্ট হৈছিল যে তেওঁৰ লগত প্ৰত্যক্ষভাৱে জড়িত গতিকে মিহিৰ ভাটৰ ঘৰ যিহেতু আহমেদাবাদত এছআইটি গৈ তেওঁ সোধা পোছা কৰিছে আৰু সেইখিনি সময়তে স্পষ্ট হৈছিল যে যিসকল লোকে পাকিস্তানলৈ যায় আলি টাকিৰ শেষৰ নিমন্ত্ৰণ ক্ৰমে পাকিস্তানলৈ যায় কিন্তু উভতি অহাৰ পাছত ভাৰত চৰকাৰক তেওঁলোকে কোনো ধৰণৰ অৱগত নকৰে যে কি কাৰণত তেওঁলোক গৈছিল কি অনুষ্ঠানত তেওঁলোকে অংশগ্ৰহণ কৰিছিল সেই সকলোখিনি তথ্য যদি এছআইটিয়ে সোধা পোছা কৰি সকলোখিনি তথ্য লাভ কৰিছে ইতিমধ্যে সমগ্ৰ বিষয়টোক লৈ মুখ্যমন্ত্ৰীয়ে কৈছে যে ছেপ্টেম্বৰৰ ভিতৰত সমগ্ৰ তদন্ত প্ৰক্ৰিয়া সমাপ্ত হ'ব আৰু বহু বিস্ফোৰক তথ্য পোহৰলৈ আহিব গতিকে সেই সকলোখিনি তথ্য এই মুহূৰ্তত যেহেতু পোহৰলৈ অহা নাই যে কি আৰু অন্য তথ্য লাভ কৰিছে গতিকে দ্বিতীয়বাৰৰ কাৰণে তেওঁলোকে দিল্লীৰ পৰা উভতি আহিছে হয়তো দুই এদিনতে তেওঁলোকে মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰিব সাক্ষাৎ কৰি সকলোখিনি কথা তেওঁলোকে প্ৰতিবেদন আকাৰে দিব যিহেতু চাৰিগৰাকী আছে এই এছআইটিত আৰু তেওঁলোকে মুখ্যমন্ত্ৰীক সকলোখিনি বিৱৰি ক'ব যে এলিজাবেথৰ পাকিস্তানৰ লগত কেনেধৰণৰ সম্পৰ্ক আছিল কোন ব্যক্তি আচলতে পাকিস্তানৰ পৰা আহিছিল কোন ব্যক্তি ইয়াৰ পৰা পাকিস্তানলৈ গৈছিল সেই সকলোখিনি তথ্য মুখ্যমন্ত্ৰীগৰাকী আগত দিব তাৰ পাছত হয়তো মুখ্যমন্ত্ৰীগৰাকীয়ে চাগে স্পষ্ট কৰিব যে সমগ্ৰ বিষয়টোত আৰু কোন জড়িত হৈ আছে কেনেধৰণৰ কিছু দেশৰ আভ্যন্তৰীণ বিষয়ত এইটো ভাবুকি আহিব পৰা কি বিষয় আচলতে জড়িত হৈছে সেই সকলোখিনি কথা পৰৱৰ্তী সময়ত হয়তো মুখ্যমন্ত্ৰীগৰাকীয়ে নিজে স্পষ্ট কৰিব ধন্যবাদ বীৰেন জী স্নাতক উত্তীৰ্ণ যুৱকক চৰকাৰে প্ৰদান কৰিব ধন প্ৰতিমাহে চৰকাৰে প্ৰদান কৰিব ২৫০০ টকা স্নাতক উত্তীৰ্ণৰ পাছত এবছৰলৈ পাব ধন চাকৰি সাক্ষাৎকাৰ দিবলৈ টকা দিব চৰকাৰে দুধনৈত ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ শুনাব বিচাৰিম এইবাৰ আমি সিদ্ধান্ত লৈছো যে আমাৰ ছোৱালীবিলাক যেতিয়া 11 পঢ়িব 12 পঢ়িব প্ৰত্যেকজনী ছোৱালীক আমি তেওঁলোকৰ বেংক একাউণ্টত আমি নিযুত মইনা আঁচনি দিছো আমি ইউনিভাৰ্চিটিত যোৱা ছোৱালীবিলাকক আমি নিযুত মইনা আঁচনি দিছো মোক ল'ৰাবিলাকে সুধি থাকে যে মামা আমাৰ কাৰণে একো নকৰে নেকি এইবাৰ আমি নতুনকৈ সিদ্ধান্ত লৈছো যে বিএ পাছ কৰাৰ পিছত এক বছৰ ল'ৰা ছোৱালীয়ে যাতে চাকৰিৰ ইণ্টাৰভিউ দিব পাৰে ইণ্টাৰভিউৰ মাচুল দিব পাৰে পৰীক্ষা দিবৰ বাবে যদি গুৱাহাটীত যাব লাগে গুৱাহাটীত যাব পাৰে বিএ পাছ কৰা প্ৰত্যেকটো ল'ৰাক আমি এক বছৰৰ কাৰণে মাহত ২৫০০ টকাকৈ আমি দি থাকিম যাতে সি কাৰো ওচৰত হাত পাতিব নালাগে আজি মই বিএ পাছ কৰিলো দেউতা মাই মোক বাৰে টকা দিব নোৱাৰে চাকৰি এটা পাওঁতেও এবছৰ মোক সময় লাগে আৰু এই গোটেই বছৰটো আমাৰ চৰকাৰে সেই ল'ৰাজনৰ বেংক একাউণ্টত আমি ২৫০০ টকাকৈ আমি দি থাকিম ইফালে দুধনৈত মুখ্যমন্ত্ৰীৰ মহানুভৱতা নিৰ্বাচনী সভাত মুখ্যমন্ত্ৰীয়ে ভাষণ দি থকাৰ সময়তে হঠাৎ অসুস্থ হৈ পৰিলে টিকনমানি
কণমানিটি অসুস্থ হৈ পৰা দেখি মঞ্চৰ পৰাই মুখ্যমন্ত্ৰীয়ে দলীয় নেতৃত্ব তথা আৰক্ষী প্ৰশাসনক হস্পিটেললৈ নিয়াৰ নিৰ্দেশ দিলে প্ৰথম অৱস্থাত এম্বুলেন্সত নিয়াৰ কথা কয় যদিও পৰৱৰ্তী সময়ত মুখ্যমন্ত্ৰীয়ে নিজৰ বাহনতে অসুস্থ কণমানিটিক হস্পিটেললৈ লৈ যাবলৈ আৰক্ষী অধীক্ষকক নিৰ্দেশ দিলে ইয়াৰ পিছতে মুখ্যমন্ত্ৰীৰ বাহনেৰে অসুস্থ কণমানিটিক লৈ যোৱা হয় হস্পিটেললৈ আমাৰ পুলিচৰ কোন আছে অলপ হস্পিটেলত লৈ যাওক গাড়ী এখনত কিছু আমাৰ গাড়ী এখনত লৈ যাওক আমাৰ মোৰ গাড়ী গৰম লাগিছে আমাৰ পুলিচৰ কোন আছে অলপ হস্পিটেলত লৈ যাওক গাড়ী এখনত কি হলো বাবা এম্বুলেন্স এখনত লৈ আমাৰ পুলিচৰ কোন আছে অলপ হস্পিটেলত লৈ যাওক গাড়ী এখনত কিছু আমাৰ গাড়ী এখনত লৈ যাওক আমাৰ মোৰ গাড়ী মোৰ গাড়ীখন লৈ যা এসপি সাহেব মোৰ গাড়ীখন এজন এসআই উঠি যাওক হ'ব চিন্তা নাই গৰমত অলপমান সৰু ছোৱালী নহয় গৰম লাগিছে অলপমান এবাৰ অসমবাসীক গাহৰি পুহিবলৈ আহ্বান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গাহৰি পুহিলে কোনেও ভূমি দখল কৰিব নোৱাৰিব বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰীগৰাকীৰ গাঁৱে গাঁৱে গাহৰি পালন বৃদ্ধি কৰিবলৈ আহ্বান জনালে মুখ্যমন্ত্ৰীগৰাকীয়ে তেতিয়াহলে আমি 10,000 টকাটো মই যদি ভাল কৰি ব্যৱহাৰ কৰো আমাৰ খালখনত ব্যৱহাৰ কৰো গাহৰি পালন কৰো মুৰ্গী পালন কৰো তেতিয়াহলে আমি আৰু 25,000 টকা লাভ কৰিম অলপ বেছিকৈ গাহৰিও পালন কৰিব লাগে তেতিয়া কিছুমান মানুহ ঘৰৰ কাষত নাহে আৰু হয়নে নহয় অলপ গাহৰিটো বেছিকৈ চলাই দিব লাগে হয়নে মইতো বিচাৰো যে অসমত গাঁৱে গাঁৱে গাহৰি হৈ যাওক যাতে মাটি দখল কৰিবৰ কোনো নাহে হয়নে গতিকে গাহৰিটো অলপ বেছিকৈ চলাব লাগে অলপ বেছিকৈ গাহৰিও পালন কৰিব লাগে তেতিয়া কিছুমান মানুহ ঘৰৰ কাষত নাহে আৰু হয়নে নহয় অলপ গাহৰিটো বেছিকৈ চলাই দিব লাগে হয়নে মইতো বিচাৰো যে অসমত গাঁৱে গাঁৱে গাহৰি হৈ যাওক যাতে মাটি দখল কৰিবৰ কোনো নাহে হয়নে গতিকে গাহৰিটো অলপ বেছিকৈ চলাব লাগে গোৱালপাৰাক বাংলাদেশীৰ হাতত গতাই দিব বিচাৰে কংগ্ৰেছে দুধনৈত নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি কংগ্ৰেছৰ বিৰুদ্ধে আক্ৰমণাত্মক হৈ পৰিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা লগতে কংগ্ৰেছক বাংলাদেশীৰহে ভোট লাগে খিলঞ্জীয়াৰ ভোট নালাগে বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰীগৰাকীৰ আজি কংগ্ৰেছ দলে ৰাভা সংঘত নিৰ্বাচন খেলিব আহিছে মই কংগ্ৰেছক প্ৰশ্ন কৰিম যে ইলেকশ্যন খেলাৰ আগতে যি 24 জন ৰাভা লোকক আপোনালোকে গুলিয়াই হত্যা কৰিলে তেওঁলোকৰ মাক দেউতাকৰ ওচৰত গৈ প্ৰথমতে ক্ষমা খুজক নিজৰ অপৰাধৰ বাবে আপোনালোকে ৰাইজৰ ওচৰত ক্ষমা খুজক আজি তেওঁলোকে ইয়াত তেওঁলোকক ভোট লাগে কিন্তু ৰাভা জাতিৰ ওপৰত তেওঁলোকে যিমান অত্যাচাৰ কৰিলে আৰু আমাৰ মাজত একেলগে মিলাপ্ৰীতি কৰাই দিব পাৰিলেহেঁতেন তেওঁলোকে মিলাপ্ৰীতি আমাক কৰাই নিদিলে কাৰণ তেওঁলোকে গোৱালপাৰা জিলাখন বিদেশীৰ হাতত গতাই দিব খোজে আৰু আমি বিজেপিয়ে গোৱালপাৰা জিলাক সদায় ভাৰতীয় লোকৰ বাবে আমাৰ জনজাতীয় লোকৰ বাবে আমাৰ অসমীয়া লোকৰ বাবে আমাৰ ভাৰতীয় লোকৰ বাবে আমি সংৰক্ষণ কৰিব বিচাৰিছো আজি তেওঁলোকৰ মৰম আমাৰ লগত নাই তেওঁলোকৰ মৰম আন কাৰোবাৰ লগত আছে
তেওঁলোকে ৰাভা আশ্ৰমখনক আমাৰ গোৱালপাৰা জিলাখনক আজি গতাই দিব খোজে কাৰোবাৰ ওচৰত কিন্তু ভাৰতীয় জনতা পাৰ্টিয়ে ৰাভা আন্দোলনৰ সময়ৰ পৰাই ৰাভা জনগোষ্ঠীৰ লগত আছে বড়ো জনগোষ্ঠীৰ লগত আছে গাৰো জনগোষ্ঠীৰ লগত আছে কোচ ৰাজবংশী সকলৰ লগত আছে অসমীয়া ভাষীসকলৰ লগত আছে বঙালী ভাষীসকলৰ লগত আছে আৰু সকলোৱে মিলি আমি ৰাভা আশ্ৰম পৰিষদক সাংবিধানিক স্বীকৃতি দিবৰ বাবে আমি একেলগে কাম কৰি যাম এই হৈছে আমাৰ প্ৰতিশ্ৰুতি দুধনৈত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰ ৰাভা আশ্ৰম স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ প্ৰচাৰ চলাইছে মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাভা আশ্ৰম স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন অনুষ্ঠিত হ'ব অহা 2 এপ্ৰিলত প্ৰায় 18,000 লোক উপস্থিত হয় এই নিৰ্বাচনী সভাত মুখ্যমন্ত্ৰীৰ লগতে গুৱাহাটী লোকসভা সমষ্টিৰ সাংসদ বিজুলী কলিতা মেধি মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা উপস্থিত থাকে নিৰ্বাচনী প্ৰচাৰ সভাত টিভি মানে পদুম মানে টিভি ঠিক আছে আমি সকলোৱে বুজি পাইছো যত পদুম তাতে আমি পদুমক ভোট দিম যত টিভি তাতে আমি টিভিত ভোট দিম হ'ব মই মাজে মাজে টিভিত উলাই থাকো টিভিত দেখনে নাই মোক বাইদেউসকল ভাইটিসকলে দেখনে নাই মোক ঠিক আছে টিভিত টংকেশ্বৰ ৰাভা উলাই থাকে দিলীপ শইকীয়া উলাই থাকে গতিকে টিভিটো দেখিলে ভোট দিলে হ'ব আৰু হ'বনে আৰু পদুম দেখিলে ভোট দিলে হ'বনে যে প্ৰত্যেকবাৰে ৰাইজে মোক অনুৰোধ কৰে যে ইলেক্ট্ৰিচিটিৰ মাচুলটো অলপমান কমাই দিব লাগে মই আপোনালোকক ঘোষণা কৰি ভাল পাইছো যে 1 এপ্ৰিলৰ পৰা আমি ইলেক্ট্ৰিচিটিৰ বিলু প্ৰতি ইউনিটত 1 টকাকৈ আমি দাম কমাই দিবৰ বাবে আমি সিদ্ধান্ত লৈছো এই 1 এপ্ৰিলৰ পৰা ইলেক্ট্ৰিচিটিত যদি আগতে আপোনালোকে 6 টকা প্ৰতি ইউনিটত দিছিলে 1 এপ্ৰিলৰ পৰা আমি 1 টকা দাম কমাই দিম আৰু বছৰৰ শেষৰ ফালে যদি আমাৰ অৱস্থা ভাল হৈ থাকে মই ইলেক্ট্ৰিচিটি বিল আৰু 1 টকা বছৰৰ শেষৰ ফালে কমাই দিয়াৰ বাবে চেষ্টা কৰিম 1 টকা 1 এপ্ৰিলৰ পৰা কমিব আৰু বছৰৰ শেষৰ ফালে আৰু 1 টকাকৈ কমাই দিয়াৰ বাবে আমি মনত চিন্তা ৰাখি থৈছো শ্ৰদ্ধা ৰাইজ আমাৰ চৰকাৰ আগতে অহাৰ আগতে আমাৰ কৃষকৰ পৰা কোনেও ধান নিকিনিছিল সৰিয়হ নিকিনিছিল মাত্ৰ 600 টকা কুইণ্টলত আমাৰ দুখীয়া মানুহে ধান বিক্ৰী কৰি দিছিল আমাৰ চৰকাৰ অহাৰ পিছত আমি 600 টকাক প্ৰথমতে 1800 টকালৈ বঢ়াই দিলো যে 1 কেজি ধান 1 কুইণ্টল ধান কৃষকে 1800 টকা পাব চাওঁতে মুদি ডাঙৰীয়াই এই দাম বঢ়াই লৈ গৈ থাকিলে আৰু এইবাৰ আমাৰ কৃষকৰ পৰা ধান মুদি ডাঙৰীয়াই 2300 টকাত কিনিছে এই 1 এপ্ৰিলৰ পৰা মুদি ডাঙৰীয়াই ধানৰ মূল্য 2300 টকা দিছে আৰু অসম চৰকাৰে তাৰ লগত আৰু 250 টকা যোগ কৰি দিব 1 এপ্ৰিলৰ পৰা চৰকাৰক আপোনালোকে ধান বিক্ৰী কৰিলে 2550 টকা পাৰ কুইণ্টলত মানুহে লাভ কৰিব দুধনৈত নিৰ্বাচনী প্ৰচাৰত ব্যস্ত বিজেপি নেত্ৰী আঙুৰলতা মুখ্যমন্ত্ৰীয়ে নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰাৰ পূৰ্বে স্থানীয় লোকৰ সৈতে নাচি বাগি প্ৰচাৰ চলাই আঙুৰলতাই লগতে মঞ্চৰ বাহত উঠি স্থানীয় লোকৰ সৈতে সেলফিও উঠিলে বিজেপি নেত্ৰীগৰাকীয়ে দৃশ্য দেখুৱাইছে
ৰাজ্য চৰকাৰৰ অসম দৰ্শন আঁচনিৰ অধীনত বোকাখাতৰ উপাসনাস্থলীসমূহলৈ চেক বিতৰণ 195টা উপাসনাস্থলীত চেক বিতৰণ কৰে বোকাখাত বিধানসভা সমষ্টিৰ বিধায়ক তথা মন্ত্ৰী অতুল বৰাই মন্ত্ৰীগৰাকীৰ বাসগৃহত অনুষ্ঠিত এক সভাত বিতৰণ কৰা হয় চেকসমূহ বোকাখাতৰ মন্দিৰ থান নামঘৰ আদি উপাসনাস্থলীসমূহৰ প্ৰতিনিধিয়ে 1.5 লাখ টকাকৈ চেক যোগে গ্ৰহণ কৰে বোকাখাত সমজিলাৰ এজন সহকাৰী আয়ুক্ত আৰু অকপ বিজেপি গণশক্তিৰ কেইবাগৰাকী নেতাৰ উপস্থিতিত অনুষ্ঠিত হয় এই চেক বিতৰণ সভা এই সভাতে পঞ্চায়ত নিৰ্বাচন সন্দৰ্ভতো মন্তব্য আগবঢ়ায় কৃষি মন্ত্ৰী অতুল বৰাই উপাসনাস্থলীসমূহৰ যিসকল গুৰি ধৰোঁতা পৰিচালনা সমিতিৰ বিষয়ববীয়াসকল আহিছে আজি আমি তেওঁলোকৰ মাজত চেক বিতৰণ কৰিছোঁ ভাল লাগিছে যে তেওঁলোকে দীৰ্ঘদিন ধৰি তেওঁলোকে আবেদন জনাই আহিছিল আৰু আপোনালোকে জানেই যে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ৰাজ্যখনৰ সকলো ঠাইতে অন্যান্য আঁচনিৰ লগতে উপাসনাথলীবিলাকো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি তুলিবৰ কাৰণে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিছে শুকুৰবাৰে দিনত অহা দুটাকৈ ভূমিকম্পত ম্যানমাৰত নিহতৰ সংখ্যা 1000ৰ বৃদ্ধি পাইছে বা 1000ৰ অধিক বৃদ্ধি হৈছে নিহতৰ সংখ্যা আৰু অধিক বৃদ্ধি হোৱাৰ আশংকা কৰা হৈছে ভূমিকম্পত আহত হৈছে 400 শতাধিক লোকৰো অধিক এতিয়াও ধ্বংসস্তূপৰ মাজত আবদ্ধ হৈ আছে বহু লোক বেংকক আৰু থাইলেণ্ডতো আহত হৈছে শতাধিক লোক প্ৰথমটো ভূমিকম্পৰ প্ৰাবল্য ৰিক্টাৰ স্কেলত আছিল 7.7 আৰু দ্বিতীয়টো ভূমিকম্পৰ ৰিক্টাৰ স্কেলত প্ৰাবল্য আছিল 6.4 ভূমিকম্পৰ অভিকেন্দ্ৰ আছিল ম্যানমাৰৰ সাগাইং ভূপৃষ্ঠৰ পৰা মাত্ৰ 10 কিলোমিটাৰ তলতে আছিল ভূমিকম্পৰ উৎপত্তিস্থল ভূমিকম্পৰ পাছতে ম্যানমাৰলৈ সাহায্য সামগ্ৰী প্ৰেৰণ কৰিছে কেইবাখনো দেশে ভাৰতকে ধৰি ইণ্ডোনেছিয়া আদি প্ৰতিবেশী দেশে সাহায্য সামগ্ৰী প্ৰেৰণ কৰিছে ম্যানমাৰ আৰু থাইলেণ্ডলৈ দক্ষিণ পূব এছিয়াৰ প্ৰতিবেশী দেশসমূহে ম্যানমাৰ আৰু থাইলেণ্ডলৈ সাহায্য প্ৰদানৰ কথা ঘোষণা কৰিছে লগতে নিহতসকলৰ আত্মীয়লৈ সমবেদনা জ্ঞাপন কৰিছে ভাৰতৰ পৰা যোৱা সাহায্য সামগ্ৰী থকা এখন বিমান ইতিমধ্যে ম্যানমাৰত উপস্থিত হৈছেগৈ প্ৰায় 15 টন সাহায্য সামগ্ৰী ভাৰতীয় বায়ুসেনাৰ এখন বিমানেৰে প্ৰেৰণ কৰা হৈছে ম্যানমাৰলৈ হিন্দন বিমানবন্দৰৰ পৰা টেণ্ট স্লিপিং বেগ কম্বল পেকেজিং খাদ্য পানীৰ ফিল্টাৰ সৌৰ শক্তিৰে চালিত লাইট জেনেৰেটৰ সেট প্ৰয়োজনীয় ঔষধ আদি প্ৰেৰণ কৰিছে ভাৰতে বিদেশ মন্ত্ৰী এছ জয়শংকৰে ম্যানমাৰৰ ভূমিকম্পত নিহতসকলৰ পৰিয়াললৈ সমবেদনা জ্ঞাপন কৰি আগন্তুক সময়ত ভাৰতে সকলো ধৰণৰ সহায় আগবঢ়াব বুলি উল্লেখ কৰে मैं अभी बैंकॉक सिटी में ही था होटल के बाहर ही बैठा था बराबर 1:30 बजे के आसपास मैं चेयर पे बैठा था तो डायरेक्टली हिलने लगा तो अर्थक्वेक इतना तेज था कि मतलब हम सब फील कर रहे थे कि पूरा बिल्डिंग ऐसा ही हो रहा है रोड पे सब हिल रहा है मतलब इतना तगड़ा था और उसी टाइम में एक दो बिल्डिंग जो आप सब न्यूज चैनल पे देख रहे हैं तो वहाँ से आधे घंटे की दूरी पर नया कंस्ट्रक्शन चालू था उस कंस्ट्रक्शन में बहुत सारे लेबर्स काम कर रहे थे तो कल मुझे 3-4 बजे तक जितनी भी इन्फॉर्मेशन मिली थी वहाँ पे 60-70 लोगों की तो डेथ हो गई थी और 40-50 लोग गायब थे तो अभी तक तो वो आंकड़ा बढ़ गया होगा शायद हम शाम को नाइट में निकल पड़े सब हाँ सब मतलब बैंकॉक पूरा इमरजेंसी अलर्ट कर दिया और सब चीजें बंद की सब जो भी इंडियंस थे सबको होटल पे बुला लिया मैं 3 दिन पहले गया था तो इसी अलर्ट की वजह से हम निकल आए सब अब तो सिचुएशन काफ़ी ठीक है लेकिन कल तो बहुत ही बुरा हाल था वहाँ पे हम मार्केट में भी निकले थे इमरजेंसी वहाँ पे बंद कर दिया था सारी शॉप हमें तो मतलब शॉपिंग भी नहीं कर पाए लेकिन फील बहुत अच्छे से किया हमने वहाँ पे बहुत दिक्कत थी वहाँ पे उस टाइम पे हमें उस टाइम पे कोई टैक्सी कोई इमरजेंसी कोई व्हीकल भी नहीं मिल रहा था उस टाइम पे ना जाने के लिए इधर उधर या कहीं पे भी जाने के लिए तो अभी सिचुएशन क्या है मैम नहीं अभी तो सिचुएशन वहाँ पे ठीक है हाँ अभी तो ठीक है अभी तो ऐसा कुछ हमने फील नहीं किया कि कोई दिक्कत है रात तक तो बहुत दिक्कत थी कि कन्वेंस भी नहीं मिल रहा था हमें एयरपोर्ट तक आने के लिए टैक्सी भी नहीं मिल रही थी फिलहाल सब ठीक है हाँ फिलहाल तो सब ठीक है अब सिचुएशन ठीक है उस टाइम तो बहुत जब बिल्डिंग के अंदर थे तो पूरा बिल्डिंग हिलेगी थी फिर भागे सब निकल गए सारे कम से कम पार्क में बैठे रहे 2 घंटे अब सिचुएशन आप लोग कहाँ थे और कैसा हम पतनाम में थे प्रिंस प्लेस होटल में क्या सिचुएशन थी वहाँ पे जब हम 24 फ्लोर पे थे पूरी बिल्डिंग हिलगी थी भूकंप बहुत स्पीड से आया और इस तरीके से पूरा बिल्डिंग जो है हम जैसे माल में थे तो बहुत तेज सभी लोग भागे बाहर तो हमारे पास भी एक बिल्डिंग थी वो पूरी धाराशायी हो गई और सिचुएशन तो 80 कंट्रोल में है
और 4-5 बिल्डिंगें और भी गई थी वहाँ पर। ইফালে ম্যানমাৰৰ ভূমিকম্পৰ পাছতে চুবুৰীয়া দেশ চীনেও দেশখনলৈ আগবঢ়াইছে সাহায্য চীনৰ পৰা ম্যানমাৰলৈ প্ৰেৰণ কৰিছে এটা চিকিৎসকৰ দল আৰু প্ৰয়োজনীয় ঔষধ ইউনান প্ৰদেশৰ কুনমিঙত ইতিমধ্যে উপস্থিত হৈছেগৈ চীনৰ পৰা প্ৰেৰণ কৰা চিকিৎসা সামগ্ৰীসহ এটি অভিজ্ঞ চিকিৎসকৰ দল গুৱাহাটীত আকৌ ক্ৰিকেটৰ জৰ বৰহাপাৰাৰ এচি ষ্টেডিয়ামত কাইলৈ পুনৰ আইপিএলৰ মেচ বৰহাপাৰাত কাইলৈ হ'বলগীয়া দ্বিতীয়খন খেলক লৈ ক্ৰিকেট প্ৰেমীৰ উৎসাহৰ অন্ত নাই এই মুহূৰ্তত ৰাহুল দ্ৰভিডে সংবাদমেল আয়োজন কৰিছে পুনপটীয়া সম্প্ৰচাৰ আগবঢ়াইছো one of our best batsmen and we want to give him as many balls as we possibly can 20 overs is a very short time and the more balls Riyan Parag bats for us the better for us right as a team so but of course, I mean, these things we will keep looking at, we will keep assessing, we'll keep seeing how it goes. And yeah, we know that Riyan's done really well at number 4, so it gives us an option. We could think about maybe at some stage putting him to 4 if it is required. But honestly, the move to move him to 3 was more a positive move. It was to try and give him more time to bat and we know how destructive a player he is and if he gets more time then he can score more runs and that can benefit the team. So that was the thinking but we can always assess that and we can always see how it's going and I think he's quite comfortable. He's more than capable of batting in any position. He's a very good player. Hi coach, Tarun Shastri from the Hindu Chennai. Yeah. Not having a beginning all-rounder, is it a big problem for you guys? Not really. I mean, to be honest, a lot of it in these situations now with the impact player, you actually do get your options. You do get your bowling and batting options with the 12 players. I mean, to be honest, if you look at our last game, we were able to play 7 bowling options. We actually have 7 bowling options in the playing 11, so we're covered in that department. With the batting as well, I think we were able to extend our batting using Hasranga. Right up to 8, which Hetmai came at 8 in the last game, and then we had Jofra who could bat at 9. So I think there's enough depth. So I think I think the role with the impact player sub, I think the role of the all-rounder now is really diminished. Of course, to have one is if you have one, it's great, but I don't think it's as much a necessity as it probably used to be in the past, and that is reflected in the way a lot of teams set up their combinations as well. Yeah, I think I'm very excited about the squad. I think we've got a really good team and a very good squad. And I know the first couple of games we haven't played as well as we possibly can, but that can happen. I think in a big tournament, it's a long tournament. You can have a couple of tough games, but even in those 2 games, there are a lot of positives that there are to see. It's going to be a tight tournament. There are a lot of teams who won 1 game, lost 1 game. So it's a tight tournament. It's not going to be. It's going to be a tournament that's going to be sort of probably decided at the back end of the tournament. So it's probably better to start slightly badly and then finish really strong and qualify and go through it till the end. And I'm really happy and excited about the team we've picked and the squad we've picked and hopefully we'll get to, like I said, put in 2 good performances in both the halves of the game. टारगेट सेट करना या टारगेट चेज करना ये दोनों में कोई ये मेथड हो सकता है क्या कल में? वो हम कल डिसाइड करेंगे विकेट को देख के. ऑब्वियसली लास्ट मैच में ड्यू इतना नहीं था. यहाँ पे थोड़ा जाना जाता है कि थोड़ा ड्यू आएगा, पर ड्यू का आप प्रिडिक्ट नहीं कर सकते. जनरली जो देखा जाता है कि टीम्स कभी कभी चेज करती हैं, पर अभी देखा जा रहा है कि टीम पहले बैटिंग करके भी जीत रही है. जैसे हमने कल देखा आरसीबी ने भी पहले बैटिंग करके जीता. तो दोनों तरीके से हो सकता है. हम कल देखेंगे पिच देख के, मैच देख के कि क्या करना चाहिए. Again, it will depend on the wicket and yeah, I think maybe if we are being very critical, maybe we gave a few loose balls to them, but that can happen. We were only
unfortunately, our bowlers were only defending 150, right? The pressure was on them to take wickets, especially after they got off to actually we got off to a better start than them. They got off to a slightly slower start in the power play than us. But because they were chasing only 150, they could plan it much better than we could. We were batting first on that wicket. So obviously, when you don't take wickets initially, then your spinners are forced to try and take wickets, and they have to try different things because you have to take wickets to win the match. You're not going to win the match if you don't take wickets. So while sometimes trying to take wickets, that can happen, and that's natural because we expect them also to try and take wickets and be aggressive. And sometimes we can bowl a few bad balls, and that can happen. So hopefully we give them a good score. If we are forced to bat first, then hopefully we can give our bowlers a decently big score to defend. And if we have to chase, then hopefully we can restrict them when we bowl first. Any last question? Sir, will you send this tomorrow again? Sorry? Will the players send this tomorrow again? No, sorry, I didn't get your question again. Changes, we'll decide tomorrow. I don't like announcing the playing 11 now, but we do have options and we do have things to, we do decide to change. We made only one change in the last game. We brought Hasranga in for Farooqi, but we'll have a look at the wicket and see whether we need to make any change. One from the back. What about Vaibhav Suryavanshi? He is a very young kid, just joined IPL. Obviously, first 2 matches. So, how do you want to utilize him in the later part of the match or groom him as Arad has always done? Yeah, so we'll see. I think he's training very well. He's practicing really well. He was very impressive in our practice in the camp. He looks a really very good and exciting talent, and but there are a lot of other good players as well, and we also, like you rightly said, part of our responsibility is to groom him a little bit, give him a little bit of time in the environment, let him get used to it, let him practice with the players, let him get to know the players, let him feel the environment. I think all these are great experiences for him. I think the first time in both in Hyderabad and Guwahati, this kind of crowd, rather than sort of putting him straight in, he gets the opportunity to sit on the bench, to observe, to watch, to run in for drinks, talk to the senior players. All of these things are very important, and so it's part of the process that we follow of grooming a youngster. And if the opportunity arises, to be very honest with you, we won't be scared to play him if it is required. Last question. Yeah, a word on Rian Parag's captaincy. Do you think he has adapted well? It's only 2 matches, but still, your assessment of his captaincy? Very good. I think he's adapted really well. It's not easy to captain when your team is scoring 280 runs on a flat wicket, and that was like it's like the first game is probably, a tough game to be as a captain. But I think the calmness that he showed and the fact that, that it didn't seem like our team was panicking or it was helter-skelter anywhere. আৰু বাতৰিখিনিৰ সময় হৈছে বাণিজ্যিক বিৰতিৰ।